নমস্কার মই সুস্মিতা লৈ আহিছো এই মুহূৰ্তত আন এক গুৰুত্বপূৰ্ণ খবৰ এবাৰ বিধায়কৰ ঘৰতে আত্মহত্যা কৰিছে ভাতৃয়ে আত্মহত্যাৰ দৰে পদ বাছি লৈছে বিধায়কৰ ভাতৃয়ে মানৱাধিকাৰ নিজ বাসগৃহতে ভাতৃয়ে এবাৰ আত্মহত্যাৰ দৰে পদ বাছি লৈছে আৰু নিশা 11মান বজাত সংঘটিত হৈছে এই ঘটনা আৰু এই সবিস্তাৰে ফুল প্লেট গ্ৰাফিক্সৰ সহায়ত এই তথ্য লৈ অহাৰ চেষ্টা কৰিছো আৰু এখানে পোৱা গৈছে এবাৰ বিধায়ক মানৱাধিকাৰ ভাতৃয়ে আত্মহত্যা কৰিছে বিধায়ক মানৱাধিকাৰ ভাতৃৰ আত্মহত্যা নিশা 11মান বজাত সংঘটিত হৈছে এই ঘটনা আৰু ঘৰত কোনো নথকাৰ সুযোগ লৈ এবাৰ আত্মহত্যা কৰে কল্যাণ ডেকাই বিধায়ক মানৱাধিকাৰ লক্ষীমপুৰৰ বাসগৃহতে আছিল ভাতৃগৰাকী হতাশাগ্ৰস্ততাত ভুগি আত্মহত্যাত সংঘটিত কৰাৰ সন্দেহ প্ৰকাশ কৰা হৈছে আৰু দেখিবলৈ পোৱা গৈছে নিশা 11মান বজাত এই ঘটনা সংঘটিত হৈছে বিধায়ক মানৱাধিকাৰ ভাতৃয়ে অৰ্থাৎ নিজ বাসগৃহতে মানৱাধিকাৰ নিজ বাসগৃহতে ভাতৃয়ে আত্মহত্যা কৰিছে আৰু নিশা 11মান বজাত এই ঘটনা সংঘটিত হৈছে ঘৰত কোনো নাছিল আৰু ঘৰত কোনো নথকাৰ সুযোগ গ্ৰহণ কৰি আত্মহত্যাৰ দৰে পথ বাছি লৈছে বিধায়ক মানৱাধিকাৰ ভাতৃয়ে কল্যাণ ডেকাই আত্মহত্যাৰ দৰে পথ বাছি লৈছে আৰু লগতে বিধায়ক মানৱাধিকাৰ লক্ষীমপুৰৰ বাসগৃহতে আছিল ভাতৃগৰাকী আৰু হতাশাগ্ৰস্ততাত ভুগিয়ে আত্মহত্যাৰ দৰে ঘটনা সংঘটিত কৰাৰ এতিয়া সন্দেহ প্ৰকাশ কৰা হৈছে আৰু এটা দেখিবলৈ পোৱা গৈছে নিশাৰ ভাগত কালি নিশাৰ ভাগত এই ঘটনা সংঘটিত হৈছিল বিধায়কৰ ঘৰতে এইদৰে আত্মহত্যা কৰিছে আত্মহত্যাৰ দৰে পথ বাছি লৈছে ভাতৃয়ে আৰু হতাশাগ্ৰস্ততাৰ বাবে আচলতে এই ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰাৰ এতিয়া সন্দেহ প্ৰকাশ কৰা হৈছে আৰু মানৱাধিকাৰ নিজ বাসগৃহতে এইদৰে চৰম সিদ্ধান্ত বাছি লৈছে চৰম পন্থা অৱলম্বন কৰিছে ভাতৃয়ে কল্যাণ ডেকাই আৰু যেতিয়া নিশা 11 বাজিছিল আৰু সেই সময়ছোৱাত মানৱাধিকাৰ বাসগৃহত কোনো নথকাৰ সুযোগ গ্ৰহণ কৰিছিল আৰু কোনো নাছিল আৰু কোনো নথকাৰ সুযোগ গ্ৰহণ কৰি কল্যাণ ডেকাই আচলতে চৰম সিদ্ধান্ত বাছি লৈছে আৰু হতাশাগ্ৰস্ততাত ভোগে এই ধৰণৰ সিদ্ধান্ত বাছি লৈছে বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু সম্প্ৰতি বিধায়কজনৰ সৈতে লক্ষীমপুৰৰ বাসগৃহতে আছিল ভাতৃগৰাকী আৰু এইদৰে দেখিবলৈ পোৱা গৈছে এতিয়া হতাশাগ্ৰস্ততাৰ বাবে ইতিমধ্যে এই ধৰণৰ পথ অৱলম্বন কৰিছে বুলি এতিয়া সন্দেহ কৰা হৈছে আৰু ইতিমধ্যে মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে লক্ষীমপুৰ মেডিকেল কলেজলৈ নিয়া হৈছে আৰু এইদৰে নিশাৰ ভাগত এই ঘটনা সংঘটিত হৈছে ঘটনাক কেন্দ্ৰ কৰি এতিয়া চাঞ্চল্য বিৰাজ কৰা পৰিলক্ষিত হৈছে আৰু পূজাৰ আনন্দ উল্লাস চলি আছিল আৰু তাৰে মাজতে এই বেয়া খবৰ আহিছে বিধায়কজনৰ বাসগৃহতে এইদৰে ভাতৃয়ে চৰম সিদ্ধান্ত বাছি লৈছে পুনৰলৈ কৈছোঁ এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ বিধায়ক মানৱাধিকাৰ ভাতৃয়ে চৰম সিদ্ধান্ত বাছি লৈছে আৰু নিশা 11মান বজাত এই ঘটনা সংঘটিত হৈছে ঘটনাক কেন্দ্ৰ কৰি এতিয়া চাঞ্চল্য বিৰাজ কৰা পৰিলক্ষিত হৈছে আৰু এইদৰে মানৱাধিকাৰ নিজ বাসগৃহতে অৰ্থাৎ বিজেপি বিধায়কগৰাকীৰ নিজ বাসগৃহতে চৰম পন্থা এবাৰ বাছি লৈছে ভাতৃ কল্যাণ ডেকাই লগতে মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে ইতিমধ্যে লক্ষীমপুৰ মেডিকেল কলেজত নিয়া হৈছে বুলি জানিব পৰা গৈছে আৰু হতাশাগ্ৰস্ততাত ভুগিয়ে আচলতে এই ধৰণৰ সিদ্ধান্ত বাছি লৈছে বুলি জানিব পৰা গৈছে যিকোনো খবৰ।